কলিয়াবৰৰ হাতিমুৰাত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু এই অঞ্চলটোত এটা দুটা নহয় তিনিটাকৈ বাঘে বিচৰণ কৰি আছে আৰু এক প্ৰকাৰ সন্ত্ৰাস চলাইছে। মানুহে গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে, পথাৰত গৰু ছাগলী এৰাল দিব নোৱাৰা অৱস্থা আছে। বাঘে সময় সুবিধা বুজি পাহাৰৰ পৰা নামি আহি পথাৰত এৰাল দিয়া বা এৰি দিয়া গৰু ছাগলী নিতৌ নিধন কৰি আছে আৰু আজি প্ৰতিদিনে বাঘে কিন্তু এই অঞ্চলটোত মুক্ত বিচৰণ কৰিছে। স্থানীয় লোক আছে, আমি তেওঁলোকৰ পৰা জানিম যে আপোনালোকৰ অঞ্চলটোত বাঘ আজি বহুত দিন ধৰি আছে। কিমান দিন ধৰি আপোনালোকে বাঘ? আজি দুমাহ মানেই হ'ল। কেইটালৈকে? তিনিটালৈকে দেখিছোঁ আমি বাঘ। তিনিটা এই গাঁৱে ঘূৰে, ৰাতি হ'লে গাঁৱত ওলাই যায়, দিনত হ'লে পথাৰত যায়, দিনে পোহৰে ছাগলী গৰু মাৰি খাই আছে, খাই আছে। বন বিভাগে আহি আছে, খেদি আছে আৰু গৈ আছে। এই একো না, পতাকা ফুটাই আৰু তেওঁলোকে খেদি আৰু গুচি যায়। ব্যৱস্থা একো লোৱা নাই, নাই ইয়াত কৰা নাই এতিয়ালৈকে। আপোনালোকে কি বিচাৰে? আমাৰ বিচাৰোঁ যে বাঘক যেন তেনেকে লৈ যাওক ইয়াৰ পৰা, যে আমাৰ শান্তি হওক, গৰু ছাগলীয়ে শান্তিৰে খাব পায়, মানুহ যাতে শান্তিকে থাকিব পায়, সেইটোৱে আমি বিচাৰিছোঁ। যিহেতু বাঘ ওলোৱা কাৰণে আপোনালোকে ইয়াৰ ল'ৰা ছোৱালীক স্কুললৈ পঠাবলৈ ভয় কৰে? পঠাবলৈ নোৱাৰিছোঁ, ৰাস্তাই পদূলিয়ে ওলাই যায়, দিনত ৰাতিপুৱা 9টা বজাত ল'ৰা ছোৱালী স্কুল যায়, ৰাস্তাত জংঘল বহুত, আগত 3টা বজাত আহিবলৈ ল'ৰা ছোৱালী অকলে হৈ যায়, হ্যাঁ বহুত দিগদার হয়েছে। আমার বাঘর ভয় পা থাকিব নোৱাৰা হৈছিল ল'ৰা ছোৱালীৰ কাৰণে। এইফালে বাঘর ভয়ত ছাগলী গরু পথাৰত বান্ধিব নোৱাৰি, এইফালে ৰাস্তাৰ কাষত বান্ধিলে চুৰে লৈ যায়, কৰিম তো কি কৰিম আমি গাঁৱৰ স্থানীয় ৰাইজে, এইটোৱেই আৰু। নিশ্চয়কৈ মই এটা কথা ইয়াৰ মাজতে উল্লেখ কৰিম যে বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে, গৰু ছাগলী নিধন কৰি আছে, আনহাতে এই অঞ্চলটোত চুৰৰ উপদ্ৰৱ বৃদ্ধি পাইছে। মানুহে বাঘৰ পৰা নিজৰ পোহনীয়া পশুধন ৰক্ষা কৰিবলৈ পথাৰত এৰাল দিয়া বাদ দিছে। মই দেখুৱাইছোঁ এনেদৰে ৰাস্তাৰ কাষতে এনেদৰে গৰু ছাগলী এৰাল দিছে আৰু এই স্থানৰ পৰাই কিন্তু একাংশই কিন্তু বাহন, দুচকীয়া বাহন হওক বা চাৰিচকীয়া বাহন লৈ চুৰে আহি পেলাই এই এৰাল দিয়া গৰু ছাগলী কিন্তু ছাগলী চুৰ কৰা পৰিলক্ষিত হৈছে। ছাগলী কেইবাটাও ছাগলী ইয়াৰ পৰা চুৰ কৰিছে। মুঠতে এই অঞ্চলৰ ৰাইজে এক প্ৰকাৰ গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে। এফালে বাঘে সন্ত্ৰাস চলাইছে, বাঘে নিধন কৰিছে পোহনীয়া গৰু পশুধন, আৰু তাৰ সমান্তৰালকে চুৰেও কিন্তু ইয়াত উপদ্ৰৱ চলাইছে। ৰাস্তাৰ কাষত চৰি থকা ছাগলী, এৰাল দিয়া ছাগলী যিকোনো সময়ত চুৰ দিনৰ ভাগতে আহি চাৰিচকীয়া বাহন লৈ ছাগলী এৰাল খুলি ইয়াৰ পৰা উদ্ধাৰ হোৱা কেইবাটাও ঘটনা সংঘটিত হৈছে। এক প্ৰকাৰ এই অঞ্চলটো ৰাইজ জুৰুলা হৈ পৰিছে। এফালে বাঘে সন্ত্ৰাস চলাইছে, আনফালে চুৰেও উপদ্ৰৱ চলাইছে আৰু বাঘে এই অঞ্চলটোত দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাইছে। প্ৰতিদিনে বাঘ ইয়াত বিচৰণ কৰে, মুক্ত বিচৰণ কৰে, যাৰ ফলত ইয়াৰ এই অঞ্চলটোৰ ৰাইজে তেওঁলোকৰ ছাত্ৰ ছাত্ৰী অভিভাৱকে বিদ্যালয়লৈ পঠাবলৈ ভয় কৰা হৈছে, বিদ্যালয়লৈ যোৱা যাবলৈ বাদ দিছে ছাত্ৰ ছাত্ৰীয়ে, কিয়নো বাঘে যিকোনো সময় যিকোনো স্থানত দেখা দিয়ে, ৰাস্তাৰ কাষতো কেতিয়াবা ওলায়, কেতিয়াবা ঘৰৰ পাছফালে ওলায়, এক প্ৰকাৰ সন্ত্ৰাস চলাইছে কলিয়াবৰ হাতিমুৰাত। আৰু বিগত প্ৰায় দুমাহ ধৰি অঞ্চলটোত বাঘ আছে, বাঘ বন বিভাগে বাঘ খেদিবলৈ আহে, ফটকা ফুটাই বাঘ পাহাৰলৈ গুচি যায়, বন বিভাগৰ লোক যোৱাৰ পিছতে পুনৰ বাঘ মুকলি স্থানলৈ ওলাই আহে আৰু যাৰ ফলত এই অঞ্চলটোৰ ৰাইজে আতংকত ভুগিবলগীয়া হৈছে, এক প্ৰকাৰ নিদ্ৰাহৰণ হৈছে আৰু ৰাইজে বিচাৰিছে এই অঞ্চলটোত শীঘ্ৰে পিঞ্জিৰা স্থাপন কৰিব লাগে আৰু বাঘ পিঞ্জিৰাবদ্ধ কৰি এই স্থানৰ পৰা লৈ যাবলৈ দাবী জনাইছে ইয়াৰ স্থানীয় ৰাইজে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।